মই আছিলো ও রাজ দেখো আ বহি দাই নাই নাই বাইলে গৈছে ও যাও কেতিয়া নবহো দেউতা নাথাকিলে বলে তো থাকিব নোৱাৰিবি নে হয় মানে এই দাইৰ লগত কাম এটা আছিলে সেইকাৰণে আহিছিলো মই হ'ব দে তই বহ মই তোলে চাহ কৰোগে দে হ'ব ভিতৰতে বহি তই অলপ দে বহ তোলে মই চাহ একাপ বনাই লগে ধৰ হ'ব দে মই এতিয়া গৈ থাকো ৰচন অলপ দে তোলে মই বস্তু এটা আনি থৈছো লৈ যাবি কি বস্তুনো দেখিলে গম পাবি নহয় ধৰ বিহু বুলি তো বৰামত বিহুৱান এখনকে দিছো দে হ'ব দে তেতিয়াহ'লে এতিয়া মই গৈ থাকো হ'ব দে তই থাক তহঁতি আ বহি তহঁতি বহ মই তহঁতলৈ চাহ বনাওগে চাহ নেখাও নেকি ইমান বিহু বতৰ আহিছ চাহ একাপ নাখাবি নে তোৰ ওচৰত বেলেগ এটা কামতহে বিচাৰি আহিছিলো বেলেগ কামত কি কামত এবাৰ বিহুকে মই ভাবিছো তই পাৰিবি নেকি কোনে কোনে শিকিবি আমি পিছে ৰাস্তাটো ক'ব লাগিব কেতিয়া পৰা কাইলৈ পৰা শিকিম বুলি ভাবিছো চাই দিন তাৰপিছত যাবি কাইলৈ তেন্তে পিছে তই ৰাজক কথাটো কলিলে নাই কোৱাই হোৱা নাই ক'ব লাগিব চাবি কমকৈ মনৰ কথাটো মনতে ৰ'ব দেখা নাই আমি বিলাকে যেনি গলো যোৱাকে যাওঁ তাকেহে পাই তহঁতক দেখিলে বেয়াই লাগে হ'ব দে আমি এতিয়া যাম হ'ব দে যা মই কাইলৈ পৰা যাম বাৰু যাওঁগে দে থাক হ'ব দে যা থাক যাওঁ আরে টিনা রিম্পি বা তইকো খবৰ নিদিয়াকৈ আহিলি যে সাৰপ্ৰাইজ কেনেকুৱা লাগিল হ'ব দে আ ভিতৰলে তই মুখ হাতকেইটা ধুই লগে তোলে মই খাবলৈ কিবা এটা বনাম বনা চাহ লৈ ঐ কাইলে আমাৰ ইয়াত বিহু আখৰ আছে যাম দেই মইনো তাত গৈ কি কৰিম চাবি আকৌ গুৱাহাটী চহৰত জানো বিহু নচা দেখিছ নাই দেখা বাৰু ওলাবি কাইলে ফুল বসন্তৰ খুৱনি আৰু খুৱনি নাচনি মোৰেনো মন ফুলনি ক'বানে ঐ মাৰিনি মনটি খুৱনি কৰি তুমি জানা বগীতৰা তুমি মোৰে বুকুৰ কলিজা তুমি হলা বগীতৰা আমাৰ দেৰি হ'ল মতে শিকিয়ে আছে মানুহ ঢেৰ হ'ব নেকি ৰিম্পি বা নাই নহয় অকল আমি শিকাখিনি
ঐ তোক কেলে ইমানকে লাগে তই এফালে কৰি দে তোমাৰ নামটোনো কি মোৰ নামটো টিনা গগৈ হাইটো ৰাজ ঐ তই আজি ৰাজক কথাটো কৈ দিবি ক'বই লাগিব ঐ ৰাজ ৰচোন ক দিবা হা তোমাক যে ঘৰলৈ মাতিছে আকৌ আহিব কৈছে কৈ আছো বৈ তই থাক তোক মই আহি কিনে কৈ আছো কথাটো ঠিক আছে ঐ তহঁতি এই লগত থাকিবিচোন মোৰ ঘৰৰ পৰা আহোগে কিয় কৰিম বিবা কাম এটা আছে আকৌ যা কিন্তু সোনকালে আহিবি হ'ব দে মই সোনকালে তোমাক আগতে ইয়াত দেখা নাই যে মই গুৱাহাটীৰ হয় ৰিম্পী বাহঁতৰ লগত ফুৰিব আহিছোঁ নামটো ন মোৰ নামটো টিনা গগৈ তোমাৰনো মোৰ নাম ৰাজ হেল্ল' ৰিম্পী এই নদীৰ ফালে অলপ ওলাই যাৱা গৈছো টিনাকো লৈ আহিবি ক হা তাইকো লৈ আহিবি চিনাকি হলিয়ে মানে বাদ দে সেইবিলাক লৈ আহিবি খালি তাইক হ'ব দে গৈ আছো ইমান ধুনীয়া নদী ইয়াতে বহোৱা শুন কথা এটা ক কি কথা তাইক পতা দে না তাই চহৰৰ ছোৱালীও তোৰ মোৰ দৰে নহয় আমাৰ লগত নিমিলে হ'লেও কৈতো চাব পাৰিবি ন এবাৰ মই নোৱাৰো নিজে কৈ ল'বি দে হ'ব দে মই নিজে ক'ম ক'ত যা তই মই এনেই এপাক ওলাই যাওঁ ৰচোন ময়ো যাম কাষলে আহিবা লাজে আৱৰিব আঁতৰি নাযাবা সিয়া মোৰ তোমাক কথা এটা ক'ব নিছিলোঁ কোৱা বেয়া পাবা নেকি নাপাওঁ কোৱা মানে মোৰ তোমাক ভাল লাগিছিল লাভ ইউ টু ময়ো তোমাক ক'ম বুলি ভাবিয়ে আছিলোঁ ব'লা এতিয়া ঘৰত যাওঁ ব'লা এনেকুৱা হোৱা নাই আগে পিছে এনেকুৱা লগা নাই বাৰে বাৰে এনেকুৱা হোৱা নাই আগে পিছে এনেকুৱা লগা নাই বাৰে বাৰে আজি সপোন মোৰ দি থকো মোৰ তুমি তুমি সকলোতে সেই ধেমালিবোৰ আবেলিবোৰ ললো তুমি নজনাকে আজি সপোন মোৰ দি থকো মোৰ তুমি তুমি সকলোতে সেই ধেমালিবোৰ
এনেই অলপ ওলাই যাওঁ। বিহুতলৈ নোযোৱা নেকি? যাব লাগিব। ময়ো যাম দেই। তুমি গৈ কি কৰিবা? এনেই চাব যাম। হ'ব দিয়া, তুমি ওলাই থাকিবা, মই যোৱা টাইমত তোমাক মাতি দিম। অঁ ঐ ৰিম্পী, কি হ'ল মন মাৰি আছ যে? নাই এনেই, মনটো ভাল লাগি থকা নাই অ'। পিছে আগত কথাটো ক'লি নাই? নাই কোৱা অ'। কৈ দিয়া সোনকালে। বহুত দেৰি হৈ গ'ল। মানে ৰাজে টিনাক ভাল পায়। তই একো কোৱা নাই তাক? নাই কোৱা অ'। মইনো কি ক'ম? সি যদি তাইৰ লগতে সুখী হৈ থাকোঁতে তাৰ সুখতেতো মোৰ সুখ। হ'লেও তাইক এবাৰ কৈ চাব পাৰিম হয়। মনটোৱে বহুত কিবা কিবি বিচাৰেও, কিন্তু মনে বিচৰা সকলো আশা জানো পূৰ হয়? মনে বিচৰা যদি সকলো আশা পূৰেই হয়, জীয়াই থকা মজা ক'ত? কেতিয়াবা অপূৰ্ণতা লৈও জীয়াই থাকিব লাগে, এয়াই জীৱন। ঐ মই কাইলৈ ঘৰলৈ যামগৈ নহয়। কিয়? তুমি গ'লেগৈচোন মোৰ ইয়াত মনে নবহিব। মই আকৌ আহিম নহয়। হ'লেও মই ঘৰলৈ গ'লেও সদায় তোমাৰ লগতে মোৰ মনটো থাকিব। মন বেয়া কৰি নাথাকিবা, মই আকৌ আহিমেই। হ'ব দে যা, গৈ পাই ফোন কৰিবি। কৰিম। বাই। ঐ তই তাক পাহৰি নাযাওঁ কিয়? পাহৰোঁ বুলি সকলো কথা পাহৰিব নোৱাৰিও। কিছুমান কথা মনৰ মাজত এনেকুৱাকৈ সোমাই থাকে ন, হাজাৰ চেষ্টা কৰিও তাক উলিয়াই পেলাব নোৱাৰি। এই আছা, কোন আহিছে? ক'ত? অ' ৰীণা দেখোন। ৰাজ কি অঁ কৰিছা? এনেই অলপ ৰখি আছোঁ। পিছে ইমান দিনৰ মূৰত যে? বিয়াৰ নিমন্ত্ৰণ দিব আহিলোঁ, যাবা দেই। থাকা দেই, মই যাওঁ। মানে ঘৰত যাব লাগিব যে, দেৰি হ'ব। ঐ ৰাজ কি ভাবি আছ? নহয়, মনটো ভাল লাগি থকা নাই। কিয়? ৰিম্পীয়ে মোক আগতে কৈছিল তাই যে চহৰৰ ছোৱালী, আমাৰ লগত নিমিলে, কিন্তু মই নুশুনিলোঁ তাইৰ কথা। তোক কথা এটা সুধোঁ। ক। ৰিম্পীয়ে কিন্তু এতিয়াও তোক বহুত ভাল পায়। সেইটো ময়ো জানো, কিন্তু এতিয়া মই কোনখন মুখ লৈ তাইৰ ওচৰলৈ যাম, তই ক।
কিয় সেনেকুৱা কৈ ঐ ৰাজ তই কিয় এনেকুৱা কৰিলি